কাপোৰ কেইযোৰমান আহিছে পদ্মিনীকে চাবাটাৰ, চাওক এইযোৰ এযোৰ এইযোৰ কিন্তু বিৰাট ধুনীয়া, চিলাই পিন্ধিলে বহুত ধুনীয়া লাগিব এই কাপোৰযোৰ। এইযোৰ হ'ল লতা থাকিব, গাত ঘন বুটা, লতাডাল এইডাল আৰু ঘন গোটেই ঘন বুটা বুটাটো এইটো ৰ'ব, এইযোৰ বুটা বহুত ধুনীয়া হয়। আৰু এযোৰ আহিছে লাইট কালাৰত, আপুনি গৰমত পিন্ধাৰ কাৰণে যদি কাপোৰযোৰ ল'ব বিচাৰে তেতিয়া এইযোৰ পাওঁ, মানে মাল্টি কালাৰত আছে। এই মাল্টি কালাৰত বিচাৰি আছিল, এই চাৰিটা কালাৰত, এটা দুটা তিনিটা চাৰিটা কালাৰত আছে, গোটেই গাতে এই বুটাটো আছে। আৰু মানে ভাল পাব, ব্লাউজ পিচটোতো চাৰিটা বুটা হেৰি চাৰিডাল কাষৰীত দি দিছোঁ, পাৰ্বতী চাৰিডাল দি দিছোঁ চাৰিটা কালাৰত। ৰংটো খুব ধুনীয়া, পাতল ৰং, গৰমত পিন্ধাৰ কাৰণে খুব ধুনীয়া। যদি লাগে গোটেইকেইযোৰ কাপোৰৰ দাম কিন্তু একে, 4,500 টকা, এইযোৰত 200 টকা এটা বেছি বাৰু, তথাপিতো আপোনালোকে ক'ব এইযোৰ এযোৰ ধুনীয়া। এইযোৰ গুণা আৰু সূতা ফুল অলপ অকণমান দামটো বেছি আৰু, কিন্তু এইটো বেবি পিংকত বিৰাট ধুনীয়া কাপোৰ এযোৰ, আপুনি যিকোনো অনুষ্ঠানত পিন্ধি যাবলৈ এইযোৰ কাপোৰ বিৰাট ধুনীয়া। পিংকত এইযোৰো এযোৰ আহিছে, মাল্টি কালাৰত আছে, তিনিটা কালাৰত আছে, গোটেই গাতে এই বুটাটো আছে। ইমান যে ধুনীয়া লাগিছে এই বুটাটোৰ কাপোৰযোৰ, বহুত ধুনীয়া। 4,500 কাপোৰযোৰৰ দাম। আৰু আকাশী ৰঙত বিচাৰি আছিল, আহিছে এইযোৰ আকাশী ৰঙত, এইযোৰ পাই যাব, যদি লাগে জনাব। এইযোৰ বহুতে বিচাৰি আছিল, গাত এই সৰু বুটাটো দি দিছোঁ, আহি গৈছে আজি। ঠিক আছে, এইকেইযোৰে আজি অহা কাপোৰ। কাইলৈ বাৰু ৰীল বনাই বনাই দিম আৰু, আজি এনেকৈ শ্বৰ্টকৈ দি দিলোঁ। ঠিক আছে।